নমস্কাৰ সকলোকে স্বাগতম জনাইছো ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ আমি ক্লাছ 10ৰ স্পেচিয়েল ইংলিছ ক্লাছত এই লেটাৰ টু গড লেসনটো আলোচনা কৰি আছিলো আৰু এইটো হৈছে পাৰ্ট 5 ভিডিঅ' গতিকে তোমালোকে যদি 1 2 3 4 এই পাৰ্ট কেইটা চোৱা নাই মই ডেসক্ৰিপচনত লিংকসমূহ দি দিম তোমালোকে চাই ল'বা তো আমি তাৰ পাছৰ যিখিনি আছে সেইখিনিৰ পৰা আৰম্ভ কৰিছো One of the employees who was a postman and also helped at the post office went to his boss laughing heartily and showed him the letter to God. So yat koise je one of the employees post officer ejon employee jijon asile postman thik ase dakwal jon ba pion jon and also helped at the post office aru tekhete post office ot sahay kore bibhinno kam bilakhet hone no aru postman ba dakwal ejone ki kam kore tumaloke নিশ্চয় হেতু জানা went to his boss laughing heartily and showed him the letter to God আৰু হি খুব হাঁহি গৈছে তেখেতে পোষ্টম্যান জনে আৰু হাঁহি হাঁহি লৈ পিনি তেখেতৰ বছৰ অৰ্থাৎ পোষ্ট মাষ্টাৰ জনৰ ওচৰলৈ গৈছে আৰু and showed him the letter to God আৰু হি ভগৱানলৈ লিখা চিঠিখন তেখেতে পোষ্ট মাষ্টাৰ জনক দেখুৱাইছেগে খুব হাঁহি হাঁহি never in his career as a postman had he known that address আৰু তেখেত এজন ডাকৱাল হিচাপে বা পিয়ন হিচাপে কোনো দিনে কেতিয়াও তেনেকুৱা এড্ৰেছ পোৱা নাই ঠিক আছে ভগৱানলৈ চিঠি লিখা তেনেকুৱা পোৱা নাই তেনেকুৱা এড্ৰেছৰ the postmaster a fat amiable fellow also broke out laughing but almost immediately he turned serious and tapping the letter on his desk commented what fate I wish I had the fate of the man who wrote this letter starting up a correspondence with God to yat ki koise saba the postmaster jon tekhet ki asile a fat amiable fellow tekhet khub hokotabot aru khub friendly thik ase khub bondhu hulop swabhapor asile tekhete ki koile also broke out laughing tekheto hahibo dhorile khub hahibo dhorile bhogwanole likha chithi khon pailoi but almost immediately he turned serious kintu হাহিলে কিন্তু লগে লগে তেখেত খুব গম্ভীৰ হৈ পৰিলে টেপিং দ্য লেটাৰ অন হিজ ডেস্ক আৰু তেখেতে সেই চিঠিখন ডেস্কত অলপ জোৰেৰে অলপ শব্দ কোৱাকৈ এনেকৈ থাপ মাৰি টেবুলত তোমাৰ ডেস্কত চিঠিখন থলে আৰু কমেণ্টেড তেখেতে কৈছে হোৱাট ফেইট আই উইচ আই হেড দ্য ফেইট অফ দ্য মেন হু ৰোড দিছ লেটাৰ ষ্টাৰ্টিং আপ এ কোৰেছপণ্ডেঞ্চ উইথ গড যে কি আচৰিত বিশ্বাস I wish I had the fate of the man who wrote this letter. এই যিখন চিঠি লিখিছে এই মানুহজনৰ দৰে মোৰো যদি তেনেকুৱা ভগৱানলৈ বিশ্বাস হ'লহেঁতেন ইমান তাৰমানে গভীৰ বিশ্বাস starting up a correspondence with God তেখেতে কি কৰিছে ভগৱানৰ লগত সংযোগ স্থাপন কৰিছে চিঠিৰ জৰিয়তে গতিকে ভগৱানৰ লগত যিজন ব্যক্তিয়ে সেই চিঠিৰ জৰিয়তে সংযোগ স্থাপন কৰিব বিচাৰিছে সেইজনৰ ভগৱানৰ প্ৰতি থকা বিশ্বাস কিমান গভীৰ হ'ব পাৰে হেতুক লৈ পিনে তোমাৰ পোষ্ট মাষ্টাৰ জনে আচৰিত হৈছে আৰু কৈছে মোৰ যদি তেনেকুৱা ভগৱানৰ প্ৰতি ইমান দৃঢ় বিশ্বাস হ'লহেঁতেন তেনেকৈ বুলি পোষ্ট মাষ্টাৰ জনে কৈছে so in order not to shake the writer's faith in God the postmaster came up with an idea answer the letter আৰু কি হ'ল so in order not to shake the writer's faith in God গতিকে সেই ৰাইটাৰ জন সেই চিঠি যিজন লিখিছিল অৰ্থাৎ লেন্সৰ কথা কৈছে সেই চিঠি লিখা ব্যক্তিজনৰ যিটো ভগৱানৰ প্ৰতি থকা যি বিশ্বাস আছিল সেই বিশ্বাসটো নাভাঙিবৰ কাৰণে the postmaster came up with an idea postmaster জনৰ এটা ধাৰণা মনলৈ আহিলে হেতু হল কি answer the letter সেই চিঠিখনৰ উত্তৰ দিয়া but when he opened it কিন্তু যেতিয়া তেখেতে সেই চিঠিখন খুলিলে খামৰ ভিতৰতহে আছিলে তাতটো টু গড বুলি লিখা এড্ৰেছটো দেখা পায় তেওঁলোকে হি কৈছে ইতিয়ালৈকেতো সিহঁতৰ চিঠিখন পঢ়াই নাই but when he opened it যেতিয়া তেখেতে চিঠিখন খুলিলে খামটো খুলিলে চিঠিখন যেতিয়া পঢ়িব ললে it was evident that to answer it he needed something more than goodwill ink and paper যেতিয়া চিঠিখন মেলি চালে পঢ়িলৈ পিনি গম পালে যে তেখেতে কেৱল ইংক এণ্ড পেপাৰ অৰ্থাৎ লিখনিটা মানে লিখাৰ চিঠি কিবা এটা উত্তৰ বিচৰা নাই সাধাৰণতে কি হয় আমি যদি কাৰোবালৈ এখন চিঠি লিখো ধৰি লোৱা তুমি বন্ধু এজনলৈ চিঠি লিখিছা পৰীক্ষাক লৈ পিনি তাৰপিছত তোমাৰ কথাখিনি জনালা পৰীক্ষাক লৈ তাৰপিছত তাক সেই বন্ধুজনক কৈছা যে তোমাৰ পৰীক্ষা কেনেকুৱা হ'ল তুমি জনাবা তেনেকৈ বুলি সাধাৰণতে তেনেকুৱা জাষ্ট বিচাৰে এটা মানে কেনেকুৱা কি হ'ল কি নাই হয় তেনেকুৱা ধৰণৰ কথাবিলাকত বিচাৰে চিঠিত জানিব বিচাৰে কিন্তু তেখেতলোকো ভাবিছিলে পোষ্ট মাষ্টাৰ জনে যে কিবা চাগে ভগৱানক সুধিছে কিবা বুলি কিন্তু
যেতিয়া মেলি চালে চিঠিখন পঢ়ি চালে তেতিয়া গম পালে যে তেখেতে লিখনি বিচৰা নাই বুজি পাইছা লিখা বিচৰা নাই বাট হি ষ্টাক টু হিজ ৰেজলিউশ্যন কিন্তু তেখেতে যিটো সংকল্প লৈছিলে যিটো ৰেজলিউশ্যন লৈছিলে তেখেতে যে এই চিঠিৰ যে উত্তৰ দিম বুলি যে যিটো সংকল্প লৈছিলে যিটো সিদ্ধান্ত লৈছিলে সেইটোত কিন্তু ষ্টাক হৈ থাকিলে অটল হৈ থাকিলে তাৰমানে কি হ'ল আমিতো গম পাইছোঁ লেন্সৰ পেচজ বিচাৰিছিলে টকা বিচাৰিছিলে গতিকে যেতিয়া পোষ্টমাষ্টাৰজনে প্ৰথমেই টু গড লিখা পাইছিলে তেতিয়াতো খুব হাঁহিছিলে আৰু হাঁহি লৈ পিনি তেখেতে সিদ্ধান্ত লৈছিলে যে এই ভগৱানৰ প্ৰতি যি দৃঢ় বিশ্বাস আছে এই বিশ্বাসটো মই নাভাঙো সেইটো কাৰণে ভগৱান হৈয়ে মই চিঠিখন ৰিপ্লাই দিম তেনেকৈ বুলি ভাবিছিলে কিন্তু যেতিয়া মেলি চালে গম পালে যে তেখেতে কি বিচাৰিছে 100 পেচজ বিচাৰিছে কিন্তু সেই পেচজ বিচাৰিছে বুলি যে আৰু ৰিপ্লাই নিদিওঁ আৰু তেনেকুৱা থকা নাই কিন্তু তেখেতে যিটো সিদ্ধান্ত লৈছিলে প্ৰথমে যে উত্তৰ দিম বুলি সেই সিদ্ধান্তত কিন্তু তেখেত অটল হৈ আছিলে ঠিক আছে তেখেতে কি কৰিলে চাবা হি আস্কড ফৰ মানি ফ্ৰম হিজ এমপ্লয়িজ হি হিমছেল্ফ গেভ পাৰ্ট অফ হিজ চেলাৰী এণ্ড ছেভাৰেল ফ্ৰেণ্ডছ অফ হিজ ৱেৰ অব্লাইজ টু গিভ ছামথিং ফৰ এন এক্ট অফ চেৰিটি তাৰপিছত কি কৰিলে তেখেতে সেই যিসকল পোষ্ট অফিচ এমপ্লয়িজ আছিলে বাকী তেওঁলোকক কি কৰিলে মানি বিচাৰিলে টকা বিচাৰিলে আৰু কি কৰিলে হি হিমছেল্ফ গেভ পাৰ্ট অফ হিজ চেলাৰী আৰু তেখেতৰ যি চেলাৰী হয় যিটো দৰমহা হয় সেই দৰমহাৰ পৰা এটা অংশ তাত দিলে এণ্ড ছেভাৰেল ফ্ৰেণ্ডছ অফ হিজ ৱেৰ অব্লাইজ টু গিভ ছামথিং ফৰ এন এক্ট অফ চেৰিটি আৰু তেখেতৰ কিছুমান বন্ধু আছিলে যিসকলে দান কৰি ভাল পায় চেৰিটি মিনছ কাইণ্ডনেছ ঠিক আছে লোকক সহায় কৰি ভাল পায় পৰোপকাৰ কৰি ভাল পোৱা সেই তেনেকুৱা বন্ধু কেইজনৰ পৰাও অলপ পেচজ গোটালে টকা গোটালে It was impossible for him to gather together the 100 pesos, so he was able to send the farmer only a little more than half. আৰু তেখেতৰ কাৰণে অৰ্থাৎ পোষ্টমাষ্টাৰজনৰ কাৰণে সেইটো খুব অসম্ভৱ এটা কাম আছিলে গোটেই টকাটো গোটাবৰ কাৰণে 100 পেচজ গোটাবৰ কাৰণে তেখেতৰ বাবে অসম্ভৱ আছিলে so he was able to send the farmer only a little more than half গতিকে তেখেতে সেই খেতিয়কজনক পঠাবলৈ মাত্ৰ little more than half অৰ্থাৎ লেন্সৱে বিচাৰিছিলে 100 পেচজ হয়নে 100 বিচাৰিছিলে তেখেতে দিব পাৰিলে কিমান লিটিল মোৰ দেন হাফ অৰ্থাৎ 50 পেচছতকৈ বেছি বুলি কৈছে লিটিল মোৰ দেন হাফ আৰু কিমান আছে সেইটো এক্সেক্টলি আমি পাম বাৰু ঠিক আছে মই এতিয়া কৈ নিদো লিটিল মোৰ দেন হাফ বুলি কৈছে ইয়াত ঠিক আছে এতিয়া কিমান এক্সেক্টলি কোৱা নাই মুঠতে 50তকৈ সৰহ বুলি কৈছে ঠিক আছে তাতকৈ অলপ বেছি বুলি কৈছে হি পুট দ্য মানি ইন এন এনভেলপ এড্ৰেছড টু লেন্সো and with it a letter containing only a single word as a signature God আৰু তেখেতে কি কৰিলে সেই যিটো টকা গোটালে সেই পেচছখিনি কি কৰিলে এটা খামত ভৰালে আৰু খামত ভৰালে মানে এখন চিঠি পঠিয়াছে আৰু সেই চিঠিখনত কেৱল মাত্ৰ এটাই শব্দ লিখি দিছে গড বুলি ভগৱানৰ সহি বুলি আচলতে সহি যেনেকৈ পঠিয়ালে কোনোবা এজনে পঠিয়ালে তেখেতৰ লাষ্টত কোনে চিঠি পঠাইছে সেইটো নামটো লিখে ঠিক তেনেদৰে অকল কাগজৰ টুকুৰা এটাত কেৱল মাত্ৰ এটাই শব্দ লিখিছে সেইটো হৈছে কি গড বুলি ঠিক আছে আজিলৈ এইখিনি আমি আলোচনা কৰিছোঁ এতিয়া ইয়াৰ পৰা কি প্ৰশ্ন ওলাব আমি সেইখিনি উত্তৰ কৰিম গতিকে তোমালোকে বহি কলম উলিয়াই ল'বা ঠিক আছে আৰু যিসকলে ভিডিঅ'টো চাই আছে সেইসকলে লাইক কৰি দিবা ঠিক আছে আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব নাপাহৰিবা ঠিক আছে আমি এতিয়া প্ৰশ্ন উত্তৰলৈ আগবাঢ়িছোঁ তোমালোকে দেখা পাইছা প্ৰথমটো কুৱেশ্যন লিখিছোঁ টু হোম ডিড দ্য পোষ্টমেন গিভ দ্য লেটাৰ পোষ্টমেনজনে বা ডাকুৱালজনে চিঠিখন কাক দিছিলে আমি নিশ্চয় জানো ডাকুৱালজনে চিঠিখন লৈ পিনি কাক দিছিলে পোষ্ট মাষ্টাৰজনক দিছিলে গতিকে আমি লিখিব লাগিব দ্য পোষ্টমেন gave the letter to the কাক দিছিলে পোষ্ট মাষ্টাৰজনক দিছিলে পোষ্ট মাষ্টাৰ ঠিক আছে এটো উত্তৰটো এনেকৈ লিখিলে হ'ব দ্য পোষ্টমেন গেভ দ্য লেটাৰ টু দ্য পোষ্ট মাষ্টাৰ ঠিক আছে নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ এবাৰ নেক্সট কুৱেশ্যনটো হৈছে হু ৰেড দ্য লেটাৰ ইয়াতে মই এইটো ৰিড কৰা নাই ৰেড কৈছোঁ কাৰণ এইটো পাষ্ট ফৰ্ম ইউজ কৰা হৈছে ইয়াতে বুজি পাইছা কোনে চিঠিখন পঢ়িছিল এতিয়া চিঠিখন কোনে পঢ়িছিলে আমি নিশ্চয় জানো পোষ্ট মাষ্টাৰজনে পঢ়িছিলে হয় নহয় গতিকে দ্য পোষ্ট মাষ্টাৰ ৰেড দ্য লেটাৰ ঠিক আছে দ্য পোষ্ট মাষ্টাৰ ৰেড দ্য লেটাৰ এইটো তোমালোকে লিখি লোৱা তাৰপিছত নেক্সট কুৱেশ্যনলৈ আগবাঢ়ি নেক্সট কুৱেশ্যনটো তোমালোকে দেখা পাইছা হোৱাট টাইপ অফ এ মেন ৱাজ দ্য পোষ্ট মাষ্টাৰ ঠিক আছে পোষ্ট মাষ্টাৰজন কেনেকুৱা ধৰণৰ ব্যক্তি আছিল গতিকে আমি জানো ইয়াত কি লিখা আছে দ্য পোষ্ট মাষ্টাৰ কিতাপত তোমালোকে পাইছিলে ফেট এমিয়েবল ফেলো বুলি গতিকে সেইটো কথা লিখি দিলে হ'ব দ্য পোষ্ট মাষ্টাৰ ৱাজ এ ফেট এমিয়েবল
person ঠিক আছে এটো এনেকে লিখিলে হ'ব the postmaster was a fat amiable person next question লৈ আগবাঢ়িছো next question তোমালোকে দেখা পাইছা what was the idea that the postmaster came up with ঠিক আছে এই প্ৰশ্নটো উত্তৰটো লিখিম মই তোমালোকে চাই যাবা আৰু এটা কথা ইয়াৰ পৰাই মই লিখি দিম দেই কাৰণ এটো ইয়াতে পোহৰটা পৰিছে দেখত পোহৰটো নাপাবগে চাগে যিকি নহয় ইয়াৰ পৰা উত্তৰটো লিখিছো মই তোমালোকে লিখি লবা the postmaster came up with the idea of answering the letter of Lenso with the idea of answering the letter of Lenso as God himself in order not to break his deep faith in God ঠিক আছে এটো উত্তৰটো এনেকে লিখিলে হ'ব কি লিখিলো সব মই পঢ়ি দিছো the postmaster came up with the idea of answering the letter of Lenso as God himself in order not to break his deep faith in God ঠিক আছে এটো তোমালোকে লিখিলোৱা গটিকে আজিৰ এই ভিডিওটিত এখিনিয়ে আছিল যদিহে ভিডিওটো ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শেয়াৰ কৰি দিবা আৰু নেক্সট ভিডিওত আমি লেসনটো সম্পূৰ্ণ হেক কৰিম নেক্সট ভিডিওত আৰু মই কৈছো তোমালোকক কথা এটা মই তোমালোকক কৈছিলো ৰেগুলাৰ ভিডিও দিম বুলি কিন্তু মই দিবলৈ পৰা নাই কাৰণটো হ'ল গম পাইছা একিদিন বিহু পতা হৈ আছে সকলো ঠাইতে বিহু পাতি আছে গটিকে কি হয় বিহু পতাৰ কাৰণে নয়েজ বিলাকত খুব আহিছে ভিডিও বনাবলৈ অকমান অসুবিধা হয় এই কাৰণে মই ভিডিও দিব পৰা নাই একিদিন গটিকে তাৰ বাবে মই দুখিত যিকি নহওক তোমালোকে নেক্সট ভিডিওটো কাইলৈ পাই যাবা কাৰণ সেই ভিডিওটো মই এতিয়াই বনাই থৈ দিম ঠিক আছে ধন্যবাদ